এবার আমি গোয়ালপাড়ার পূজা দেখাব বিচাৰিছো আমাৰ সাংবাদিক বিশ্বজিৎ দাসৰ জৰিয়তে হয় আজি মহানবমী আৰু মহানবমী উপলক্ষে দেখা হৈছে ৰাজ্যৰ চৌপাশে এতিয়া উখল মাখল পৰিবে আৰু এই মুহূৰ্তত মই উপস্থিতছো গোৱালপাৰাৰ জিলাৰ টুকৰেশ্বৰ দেৱালত বান্দৰৰ বাবে বিখ্যাত টুকৰেশ্বৰ দেৱালত এইবুলি পাঁচটাকে ম বলি দিয়া হ'ব ক'ব লাগিব যে ৰজা দিনৰ পৰম্পৰা অনুসৰি জাক জমকতা পৰিহাৰ কৰি এই টুকৰেশ্বৰ দেৱালত তাহানি ৰজা কুমুৰ নাৰায়ণ দিনৰ পৰা ইয়াত বলি বিধান চলি আছে এয়া দেখাছে ইয়াত সকলো ভক্ত এনেদৰে ওলাই আছে সকলে হাতত নৈবদ্য চাকি বন্তি লৈ এনেদৰে সকলো ওলাই আছে ভিডিঅ' জানিছে দেখুৱাই আছে ক'ব লাগিব যে পুৱাৰ পৰা লানি নিচিগা ভিৰ পৰিলক্ষিত হৈছে টুকৰেশ্বৰী দেৱালত প্ৰত্যেক বছৰে এনে ভিৰ প্ৰায় লাখ লাখ ভক্তক আদৰাৰ বাবে সাজু হৈ পৰিছে ইয়াৰ পৰিচালনা সমিতিৰ লোকসকলৰ লগত মই কথা পাতিলেও যত্ন কৰিম আৰু ভিডিঅ' জানিছে ইয়াৰ সামগ্ৰী দৃশ্যসমূহ দেখুৱাই আছে পৰিণ দৰ্শক মই আপোনাৰ আগত আহিছোঁ প্ৰথমতে আপোনাক মহানৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এইবুলি কেনেকুৱা ভক্তৰ সমাগম ঘটিব আৰু কিমানটা ম বলি দিব হয় পোনপ্ৰথমতে প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক আমি মহানৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় আজি মহানৱমী মহানৱমী হিচাপে আমাৰ ইয়াত জনসমুদ্ৰৰ এটা সৃষ্টি হৈ আহিছে আমি এইবাৰো তেনেকৈ প্ৰায় লক্ষাধিক ভক্তক আমি আদৰিবলৈ সাজু হৈছোঁ আৰু ইয়াত আজি মহানৱমী উপলক্ষে পাঁচটাকৈ মহ বলিদান দিয়া হ'ব আৰু ইয়াৰ উপৰিও ৰবাব টেঙা কুঁহিয়াৰ কোমোৰা পাৰ চৰাই হাঁহ ইত্যাদি বলি দিয়াৰ ব্যৱস্থা ইয়াত আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত বিশ্বজিৎ আমাক গোৱালপাৰাৰ পূজাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুওৱাৰ বাবে।